হাই ফ্ৰেণ্ডছ, আপোনালোকক সংগীতাৰ পৰিয়ালৰ অন্য এটি ভ্লগলৈ স্বাগতম জনাইছোঁ। আৰু আজি আমি বহু দিনৰ মূৰত এবাৰ ফুৰিম বুলি ওলাই আহিছোঁ মেঘালয়ৰ পিনে। এয়া দেখুৱাম ৰ'ব অকণমান। পূৰা দেখিছে কেনেকুৱা থিয় তলৰ পিনে। মই ইমান ওচৰলৈ যাব ভয় লাগে, যাব পৰা নাই। আৰু আজি আমি আহিছোঁ দাদু কানু চাই দিয়া, হাই কৈ দিয়া, কানু পাপা আৰু পিতা, দাদু আৰু কানুৰ ককা। তাৰপিছত এয়া আমাৰ মামা, মোৰ মিষ্টাৰৰ মামা। মামা মানে মেঘালয়তে থাকে। আৰু মামাই আজি নিজৰ কৰ্ম জেগালৈ আমাক লৈ আনিলে এবাৰ ফুৰাবলৈ। তাকে গৈ পাওঁ বাৰু, আপোনালোকক দেখুৱাম কি কি দেখিব পাৰোঁ, কি কি দেখুৱাই মামাই। দেখুৱাই আছে অলপ অলপ। প্ৰায় 3 ঘণ্টা এনেকৈ গাড়ীত আহি ইয়াতে নুমি দিলোঁ অকণমান, কিবা এটা খাই লওঁ বুলি। চাওঁ ৰ'ব কি পায়। কেইছা কিমান টেঙা? অকণমান খাই যাব দিয়া। টেঙা নিমখ দি খাব লাগিব। লোৱা 10 টকা। এইটো পাপাৰ পৰা লোৱা অকণমান। বৰ ধুনীয়া ন, একদম শাৰী শাৰী। আমি আহিলোঁ মেঘালয়লৈ। আগতেও কৈছোঁ আপোনালোকক, দেখিছেনে ঝাৰণাটো? বাপৰে কিমান জোৰছে পৰিছে, ইমান ওখৰ পৰা দেখিলে ভয় লাগে। এয়া বহুত দূৰত আছোঁ আমি, বহুত দূৰৰ পৰা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বহুত স্পীডত পৰিছে পানীটো, দেখিছেনে কেনেকুৱা ভয় লগা। আৰু আমি এনেকৈ উঠি আহিছোঁ এইবোৰ, আৰু এইপিনে আহিব লাগিব। ইয়াৰ ফ্ৰেণ্ডছ দেখিছেনে পানীৰ কেনেকুৱা শব্দ, আৰু জেগাটো দেখিছে? বাপৰে, এই ওপৰতে এখন দলং, বৰ ধুনীয়া দলং। গৈ দেখুৱাম ৰ'ব। দলংখন দেখিছেনে? ইমান ধুনীয়া দলং। মেঘালয়ত সঁচাকৈ দেই চাবলগীয়া বস্তু বহুত বেছি আছে। আমিও আজি সময় উলিয়াই বহুত দিনৰ মূৰত এবাৰ ওলাই আহিলোঁ। বৰ ধুনীয়া জেগা। আমিও যাওঁগৈ ৰ'ব ওপৰলৈ গৈ, আৰু গৈ আপোনালোকক দেখুৱাই আছোঁ। বিৰাট ধুনীয়া জেগা। এই দেখিছেনে ইমান ধুনীয়া পৰিৱেশ, ইমান ধুনীয়া জেগা। ঝাৰণাটোতো আপোনালোকক দেখুৱালোৱেই, আৰু এইখন দলংখন বাকী ৰ'ব দেখুৱাই আছোঁ। বলকচোন ফ্ৰেণ্ডছ, এই দলংখনত তেতিয়া যে দেখুৱালোঁ, যাওঁগৈ বলক। কেনেকুৱা পদ্ধতিত বনাইছে, ইমান ধুনীয়াকৈ এইবিলাক খুঁটাবিলাক, আৰু বেলেগে বলকচোন ফ্ৰেণ্ডছ, অকণমান খোজকাঢ়ি গৈ থাকোঁ। কি পাওঁ আকৌ গৈ আপোনালোকক দেখুৱাই আছোঁ। আমাৰ কাণু টিকলুটোৱে খোজকাঢ়ি আহি আছে।
পৰিছা আহা নপৰা আহা অকণমান বহুত বেছি ভাগৰ লাগিছে অকণমান বহি দিছোঁ এইপিনে চাওকচোন এইকেইটা তাত বহি দিছে আৰু এইপিনে থিয় হৈছে এই মেঘালয়ত দেখা পোৱা ঠায়ে ঠায়ে ওলমা দলং ইয়াতো দেখিলোঁ এইখন উঠিলোঁ বাৰু লৰি থাকে অকণমান ভয়ো লাগিছে কখাই ৰ'বা দেই ভয় লাগিছে দেই মোৰ অকণমান ৰ'বা আৰু ইমান ধুনীয়া পৰিৱেশ কিমান শান্ত বতাহ বলিছে আৰু পানীৰ গভীৰতা দেখিছেনে ইমান ধুনীয়া কিবা এটা ভাল একদম ৰিলেক্স ফিল হৈ গৈছেগৈ ইমান ধুনীয়া কেনেকুৱা ভাল লগা পৰিৱেশ এইকেইটাই দেখিছেনে এটাই লৈছে ফ্ৰুটি এটাই লৈছে কোকো-কোলা বাছ খাই আছে ইমান খোজকাঢ়ি গাড়ী এৰিছোঁ ক'ৰবাত আকৌ খোজকাঢ়ি আহিছোঁ আমি ভাগৰো লাগিছে মানুহে জিৰণিৰ কাৰণে আহে ইয়াতে অকণমান দূৰত আৰু পানীৰ ওচৰত বহুতখিনি মানুহ আমি বাৰু পানীৰ ওচৰলৈ নাযাওঁ চাগে এয়াৰ ফ্ৰেণ্ডছ আমি ঘূৰি ফুৰি কি টাউন হয় এইখন নষ্টিং আহি পালোঁ ভাবিলোঁ ইয়াতে একাপ চাহ খাই লওঁ গোটেইকেইটাই আৰু এয়া দোকানবোৰ দেখিছেনে চব বস্তু আছে ইয়াতে চাবলৈ গ'লে আৰু এইপিনে টাউনখন গৈ দেখিছেনে ফ্ৰেণ্ডছ আৰু এই ফ্ৰেণ্ডছ দেখিছেনে নষ্টিং টাউনখন ইমান ধুনীয়া গোটেইখনেই ভৰ্তি আৰু আমি চাহ খাবলৈ সোমাই আহিলোঁ এইখন দোকানলৈ অলপ ভিতৰলৈ তলত নামি যাব লাগিব পানী খাই আহিলোঁ দাদু কি খালা দাদু পৰঠা খালে আমি ভাত পানী মামাৰ মিলৰ তাতেই তেওঁলোকে এৰেঞ্জ কৰিছিলে আৰু তাতেই ধুনীয়াকৈ একদম খুৱাই দিলে আমাক তাতে খাই ল'লোঁ আৰু কাণো বেচেৰা টোপনি গ'ল সি খাবলৈ নাপালে আৰু তাৰ কাৰণে এইখিনি গাড়ীত খোৱাৰ কাৰণে লৈ ল'লোঁ বাকী আমি আৰু যাওঁ আজিলৈ ইমানেই বাই ইমান ধুনীয়া জেগা মানে ক'ব লাগেনে আৰু কেনেকুৱা লাগিছে কোৱা জেগা যেন ইয়াতে থাকি যাম এনেকুৱা লাগে সঁচাই থৈ যাব নেকি